বিশেষ একো নক, মোৰ ছোৱালীৰ পৰা তই আঁতৰত থাকিবি, নহলে তোৰ কি অৱস্থা কৰোঁ কোনো ঠিক নাই। ভিতৰলৈ যাব নোৱাৰিব, মানে এইটো ঋষি ৰাজগুৰুৰ অফিচ আছিল, এতিয়া কিন্তু নহয়। দেউতা নাথাকিলে মই একো কৰিব নোৱাৰিম ঋষি। এনেকুৱা লাগিছে কিবা এটা যেন নহবলগীয়া ঘটনা ঘটিবলৈ গৈ আছে। ময়ূৰপংখী আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8 বজাত।